নমস্কাৰ আপোনালোকে চাইছে ডিজিটেল গুৰু মই আজি এই ভিডিঅ'টিত আলোচনা কৰি লাইভ দেখুৱাম দৰ্পণ পোৰ্টেলত কলেজৰ এইচএছ ফাৰ্ষ্ট ইয়াৰৰ এডমিশনৰ ওপৰত হয় অসম চৰকাৰৰ আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ ফালৰ পৰা কলেজৰ এইচএছ ফাৰ্ষ্ট ইয়াৰৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যি দৰ্পণ পোৰ্টেল মুকলি কৰি দিছে হেয়া ইতিমধ্যে আজিৰ পৰা আৰম্ভ হৈছে এতিয়াৰ পৰা আপোনালোকে অনলাইন এপ্লাই ঘৰতে কৰিব পাৰিব লগতে বন্ধুসকল আপোনালোকে যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ পিজি এডমিশন লম বুলি ভাবি আছে তেন্তে বৰ্তমান অনলাইন চলি আছে ইয়াৰ শেষ তাৰিখ হ'ল 31 আগষ্ট অনলাইন কেনেদৰে কৰিব কি ডকুমেন্ট আপলোড দিব ইয়াৰ এলিজিবিলিটি কি সকলো মই আমাৰ এই চেনেলত ইতিমধ্যে ভিডিঅ' বনাই আপলোড কৰিছো যদি আপুনি সেই ভিডিঅ'বিলাক চাম বুলি ভাবি তেন্তে মোৰ এই ভিডিঅ'টি ডেসক্ৰিপচনত তাৰ লিংক দি দিম আপুনি তাত গৈ চাব পাৰিব মই আজি এই ভিডিঅ'টিত আলোচনা কৰিম কলেজৰ এইচএছ ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেন্টৰ দৰ্পণ পোৰ্টেলত কেনেদৰে আপুনি ঘৰতে ৰেজিষ্ট্ৰেচন কৰি অনলাইন এপ্লাই কৰিব কি ডকুমেন্ট আপলোড দিব ফটো বা আনান ডকুমেন্ট কেনেদৰে আপলোড কৰিব সকলো দেখুৱাম আমাৰ এই ভিডিঅ'টিৰ শেষৰ পিনে স্ক্ৰিনত ভিডিঅ'টি আপোনালোকে মই এটা বিশেষ অনুৰোধ ভিডিঅ'টো স্কিপ নকৰাকৈ ষ্টেপ বাই ষ্টেপ চাই ল'ব আপুনি যদি ডিজিটেল গুৰু চেনেলৰ বাবে প্ৰথমবাৰৰ বাবে আহিছে তেনেহলে আমাৰ এই চেনেলত বাকি ভিডিঅ'বিলাক চাব আৰু ভিডিঅ'বিলাক যদি ভাল লাগে তেন্তে এই চেনেলটি সাবস্ক্ৰাইব কৰিব স্ক্ৰিনত অনলাইন এপ্লাই দেখুৱাৰ আগতে মই আলোচনা কৰি ল'ব বিচাৰো যে আপুনি যি দৰ্পণ পোৰ্টেল এপ্লাই কৰিব তাৰ কাৰণে আপুনি কি ডকুমেন্টৰ প্ৰয়োজন হ'ব পোনপ্ৰথমে আপোনাক এটা ফটো লাগিব ফটোটো 1 MB তলত হ'ব লাগিব ইয়াৰ পিছত আপোনাক সাইন লাগিব ষ্টুডেন্টজনৰ এডমিট কাৰ্ড ষ্টুডেন্টজনৰ হাই স্কুল শিক্ষান্ত পৰীক্ষাত যিখন মাৰ্কশিট পাইছিল সেই মাৰ্কশিটখন লাগিব যদি ষ্টুডেন্টজন ইডব্লিউএছ ক্যাটেগৰী হয় তেনেহলে ইডব্লিউএছ সাৰ্টিফিকেট লাগিব আৰু এইখিনি ডকুমেন্ট আপুনি ৰেডি কৰি ৰাখিব তো বন্ধুসকল এতিয়া বলক কম্পিউটাৰ স্ক্ৰিনত ইয়াতে মই ষ্টেপ বাই ষ্টেপ A to Z দেখুৱাম আপুনি কেনেদৰে দৰ্পণ পোৰ্টেলত আপুনি এপ্লাই কৰিব পাৰিব তো আশা কৰো ভিডিঅ'টি আপুনি শেষলৈকে চাব যদি আপুনি মোবাইল বা কম্পিউটাৰ ব্যৱহাৰ কৰে তেন্তে এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু তাত আপুনি সাৰ্চ কৰি লিখিব darpan.ahsec.online.in/login LOGIN মই এই লিংকটো মোৰ এই ভিডিঅ'টি ডেসক্ৰিপচনটো মই দি দিম আপুনি তাত গৈও ডাইৰেক্ট যিখন দৰ্পণ পোৰ্টেলৰ যি হোম পেজ আছে এই হোম পেজখনত আহিব পাৰিব ইয়াতে দুটা অপচন আছে কন্টিনিউ এজ ষ্টুডেন্ট কন্টিনিউ এজ ইনষ্টিটিউট আমি যেটো ছাত্ৰ ছাত্ৰীৰ কাৰণে ৰেজিষ্ট্ৰেচন কৰিম তাৰ কাৰণে আপুনি ইয়াতে কন্টিনিউ এজ ষ্টুডেন্টত ক্লিক কৰিব কন্টিনিউ এজ ষ্টুডেন্টত ক্লিক কৰাৰ লগে লগে ষ্টুডেন্ট লগইনৰ যি এই হোম পেজখন ইয়াতে আপুনি প্ৰৱেশ কৰিব ইয়াতে আছে 10 ডিজিট মোবাইল নাম্বাৰ আপোনাৰ ডেট অফ বাৰ্থ 4 ডিজিট পিন এইটো আপুনি বহাই লৈ লগইন কৰিব কিন্তু কথাটো হ'ল আমি যেটো ইয়াতে প্ৰথমবাৰৰ বাবে ইয়াতে ভিজিট কৰিছো আৰু আমি ষ্টুডেন্ট ৰেজিষ্ট্ৰেচন কৰাই নাই তো আমি এইখিনি কোড পাম তো আপুনি এইখিনি পোৱাৰ কাৰণে আপুনি তলফালে দেখিছে ইয়াতে ৰেজিষ্টাৰ এ নিউ একাউন্ট আপুনি এটা নতুন একাউন্ট এটা বনাই ল'ব লাগিব আৰু নতুন এটা একাউন্ট বনাই লোৱাৰ কাৰণে আপুনি ইয়াতে ৰেজিষ্টাৰ এ নিউ একাউন্টত ক্লিক কৰিব ৰেজিষ্টাৰ এজ এ নিউ একাউন্টত ক্লিক কৰাৰ লগে লগে আপুনি দৰ্পণ পোৰ্টেলৰ যি ষ্টুডেন্ট ৰেজিষ্ট্ৰেচনৰ হোম পেজ আছে এইখনত আপুনি প্ৰৱেশ কৰিব ইয়াতে আপুনি দেখিছে ইয়াতে যদি আপুনি ষ্টুডেন্ট ৰেজিষ্ট্ৰেচন কৰিব বিচাৰে ইয়াতে সিলেক্ট বোৰ্ড আপুনি মেট্ৰিক দিওতে যিখন বোৰ্ডৰ অধীনত আপুনি মেট্ৰিক দিছিলে সেই বোৰ্ডখন ইয়াতে সিলেক্ট কৰিব ইয়াৰ পিছত আছে আপোনাৰ ক্লাস 10 ৰ যেটো পাসিং ইয়াৰ আপুনি কোনটো সনত আপুনি ক্লাস 10 মেট্ৰিক পাস কৰিছিলে 2021 নে 2020 আপুনি সিলেক্টটো ইয়াতে সিলেক্ট কৰিব ইয়াৰ পিছত আপুনি মেট্ৰিকৰ এডমিটখনত যেটো আপোনাৰ ৰোল নাম্বাৰ আছে ইয়াতে নাম্বাৰটো ইয়াতে দিব আৰু ইয়াতে এটো বহাই দিব ইয়াৰ পিছত আপুনি ইয়াতে পার্সেন্টেজটো বহাই দিব আপুনি মেট্ৰিক পৰীক্ষা দিওতে আপুনি কিমান পার্সেন্টেজ পাইছিলে ইয়াতে মুঠ নম্বৰটোত তাত আপুনি 6 এৰে হৰণ কৰি যেটো পার্সেন্টেজ পায় হেতু ইয়াতে বহাই দিব ইয়াৰ পিছত ষ্টুডেন্টজনৰ ফুল নেম এডমিটখনত চাই ফুল নেমটো ইয়াতে বহাই দিব ইয়াৰ পিছত ফাদাৰৰ গাৰ্জিয়ান নেম আপুনি ষ্টুডেন্টজনৰ দেউতাকৰ ফুল নেমটো এডমিটখনত চাই বহাই দিব ইয়াৰ পিছত ষ্টুডেন্টজনৰ এটা মোবাইল নাম্বাৰ ইয়াতে 10 ডিজিট মোবাইল নাম্বাৰ ইয়াতে বহাই দিব ইয়াৰ পিছত ডেট অফ বাৰ্থটো বহাই দিব ডেট অফ বাৰ্থটো ফুল নকৰিব কাৰণ লগইন কৰোতে এই ডেট অফ বাৰ্থটো খুব প্ৰয়োজন হয় ইয়াৰ পিছত যদি ষ্টুডেন্টজনৰ ইমেইল আইডি আছে তেনেহলে ইমেইল আইডিটো বহাই দিব ইয়াৰ পিছত নেশনালিটি সিলেক্ট কৰিব
ইয়াৰ পিছত ডিস্ট্ৰিক্টখনৰ নাম ইয়াতে সিলেক্ট কৰিব ষ্টুডেন্টজন কোনখন ডিস্ট্ৰিক্টৰ আন্ডাৰত হয় ইয়াতে সিলেক্ট কৰিব ইয়াৰ পিছত এড্ৰেছ ফৰ কমিউনিকেশ্যন ষ্টুডেন্টজনৰ গাঁও পোষ্ট অফিস জিলা থানা ইয়াতে আপুনি লিখি দিব ইয়াৰ পিছত সিলেক্ট ৰিলিজন ষ্টুডেন্টজনৰ ধৰ্ম ইয়াতে সিলেক্ট কৰিব কোনটো ধৰ্মৰ ষ্টুডেন্টজন হয় ইয়াৰ পিছত সিলেক্ট কাষ্ট ষ্টুডেন্টজন যদি জেনাৰেল কাষ্টৰ হয় জেনাৰেল সিলেক্ট কৰিব এসসি যদি এসসি এখিনি আপুনি সিলেক্ট কৰিব ইয়াৰ পিছত ষ্টুডেন্টজনৰ জেন্ডাৰ সিলেক্ট কৰিব যদি মেল হয় ফিমেল হয় বা ট্ৰান্সজেন্ডাৰ হয় আপুনি ইয়াতে সিলেক্ট কৰিব ইয়াৰ পিছত ষ্টুডেন্টজন যদি ফিজিক্যালি চ্যালেঞ্জ হয় যদি এখিনি হয় ইয়াতে আপুনি ইয়েস দিব যদি নহয় নো দিব ইয়াৰ পিছত belong to tree type community যদি ষ্টুডেন্টজন সা জনজাতিৰ কমিউনিটিৰ ফালৰ পৰা হয় দিলে ইয়াতে ইয়েস দিব যদি নহয় নো দিব ইয়াৰ পিছত যদি ষ্টুডেন্টজন যদি EWS category হয় তো আপুনি ইয়াতে ইয়েস দিব আৰু যদি নহয় নো দিব এটা হল EWS মানে হল ইকোনমিক্যালি উইকাৰ সেকশন আগতে যেনেকৈ ভাৰত চৰকাৰ OBC ST SC সকলক যেনেকৈ ৰিজাৰ্ভেশন দিছিল বৰ্তমান মোদী চৰকাৰ অহাৰ পৰাই দুখীয়া শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলক 10% ৰিজাৰ্ভেশন দিছে আৰু তেওঁলোকক এখন EWS সাৰ্টিফিকেট লাগিব আৰু যদি EWS সাৰ্টিফিকেট কেনেকৈ বনায় আপুনি যদি জানিব বিচাৰে মই এই ভিডিঅ'টিৰ মোৰ হোৱাটছআপ নম্বৰটো দি দিম আপুনি তাত মোক ডাইৰেক্ট কন্টাক্ট কৰিব পাৰে ইয়াৰ পিছত আপুনি যদি NCC বা স্পোৰ্টস আগতে যদি কোনোবা এনেকুৱা ক্যাটাগৰী যদি আপুনি খেলি আহিছে ডিস্ট্ৰিক্ট বা ষ্টেট লেভেলত তাত ইয়াতে আপুনি ইয়েস দিব আৰু যদি নাই নো দিব ইয়াৰ পিছত আপুনি ফটোখন JPG বা PNG ফৰমেটৰ হ'ব লাগিব ইয়াৰ পিছত যিখন মাৰ্কশিট পাইছে আপুনি ক্লাছ 10ত মেট্ৰিক দিওতে হে মাৰ্কশিটখন ইয়াতে আপলোড কৰিব ইয়াৰ পিছত এটা 4 ডিজিট এটা পিন ৰাখিব এই পিনটো আপুনি লগইন কৰোতে এই পিনটো আপোনাৰ প্ৰয়োজন হ'ব তাৰ কাৰণে আপুনি এই পিনটো 4টা সংখ্যাৰ সহজ অংকৰ আপুনি যেটো মনত ৰাখিব পাৰে সেই অংকটো ইয়াতে মাৰিব ইয়াৰ পিছত আপুনি ইয়াতে টিক দিব ইয়াতে এইখিনি গটেখিনি ইয়াতে টিক দিয়াৰ পিছত ইয়াতে ৰেজিষ্টাৰ কৰিব মই এইখিনি গটেখিনি ফিল আপ কৰি লওঁ তাৰ পিছত মই ৰেজিষ্টাৰ কৰি আপোনাক ভিডিঅটো দেখুৱাই আছো তো আপুনি দেখিছে মই ইয়াতে মোৰ বোৰ্ডখন যিজন ষ্টুডেন্টৰ কাৰণে মই ৰেজিষ্ট্ৰেচন কৰি আছো মই বোৰ্ডখন সিলেক্ট কৰিছো সেবা ষ্টুডেন্টজনে 2021 ত পাস কৰিছে 2021 দিছো ইয়াৰ পিছত তেওঁৰ ৰোল নাম্বাৰটো মই ৰোলটো দিছো ইয়াতে নাম্বাৰটো দিছো তেওঁ পাৰ্চেন্টেজ পাইছে 15.16 ইয়াৰ পিছত ষ্টুডেন্টৰ নাম দিছো আৰু গাৰ্জেনৰ নাম দিছো ইয়াৰ পিছত ষ্টুডেন্টজনৰ যেটো মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰটো মই ইয়াতে দি দিছো দিয়াৰ পিছত ষ্টুডেন্টজনৰ যেটো ডেট অফ বাৰ্থটো মই ইয়াতে লিখি দিছো ইয়াৰ পিছত ষ্টুডেন্টজনৰ ইয়াতে নেশনালিটি ইন্ডিয়ান হয় ইয়াতে ডিস্ট্ৰিক্ট মই সিলেক্ট কৰিছো কামৰূপ ইয়াৰ পিছত গাঁও বা পোষ্ট অফিচৰ ইয়াতে মই নাম দিছো ইয়াৰ পিছত ধৰ্মটো মই সিলেক্ট কৰিছো ইয়াৰ পিছত মই ইয়াতে কাষ্ট সিলেক্ট কৰিছো যেটো ষ্টুডেন্টজন জেনাৰেল হয় জেনাৰেলটো মই জেনাৰেল দি দিছো ইয়াৰ পিছত জেন্ডাৰ সিলেক্ট কৰিছো ইয়াৰ পিছত মই এখিনি নো দিছো যেটো মই ফিজিক্যালি চ্যালেঞ্জেস নহয় ষ্টুডেন্টজন আৰু টি টাইপ কমিউনিটি নহয় কাৰণ ইয়াতে মই নো দিছো আৰু EWS সাৰ্টিফিকেটখন নাই কাৰণে মই ইয়াতে নো দিছো আসলে ষ্টুডেন্টজন খুব দুখীয়া মানুহৰ হয় হলো যেটো সাৰ্টিফিকেটখন নাই তাৰ কাৰণে মই ইয়াতে নো দিছো ইয়াৰ পিছত ষ্টুডেন্টজনৰ মই ফটো আপলোড কৰিছো ইয়াতে মই মাৰ্কশিটখন আপলোড কৰিছো আপলোড কৰাৰ পিছত ইয়াতে 4 ডিজিট এটা মই পিন ৰাখিছো যেটো পিন মই সহজ ভাবে ষ্টুডেন্টজনে মনত ৰাখিব পাৰে সহজ এটা পিন দি দিছো ইয়াৰ পিছত মই ইয়াতে গটেখিনি ইয়াতে কনসেন্ট দিছো টিক মাৰ্ক দিছো ইয়াৰ পিছত মই ইয়াতে ৰেজিষ্ট্ৰেচন ইয়াতে ক্লিক কৰিম ৰেজিষ্ট্ৰেচন ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাক সুধিছে আপুনি আই ইউ সিওৰ to submit the application যে application আপুনি শুদ্ধকৈ লিখিছে আপুনি এটো সিওৰ নে তো মই যেটো সিওৰ তাৰ কাৰণে মই ইয়াতে ওকেত ক্লিক কৰিম ওকেত ক্লিক কৰাৰ লগে লগে আপুনি খন্তে সময় ওয়েট কৰিব এই ফৰ্মখন লোডিং হৈ আছে কিছু সময় এনেকৈ ওয়েট কৰাৰ পিছত আপুনি দৰ্পণ পোৰ্টেলৰ যিখন একেবাৰে হোম পেজ আছে হোম পেজখন ইয়াতে আপুনি প্ৰৱেশ কৰিব ইয়াতে আপুনি দেখিছে ইয়াতে আপুনি এখন এই ড্যাশবোৰ্ড আছে ইয়াৰ পিছত কলেজ আছে আৰু এখন মাই এপ্লিকেশন আছে ইয়াতে আপুনি ড্যাশবোৰ্ডখন ইয়াতে আছে বৰ্তমান ইয়াৰ পিছত আপুনি নিয়ম কিটামান ভালকে পঢ়ি লব ইয়াতে আছে হাই প্ৰায়োৰিটি ইয়াতে আছে ইউ ক্যান এপ্লাই ইন ম্যাক্সিমাম অফ 5 ইনস্টিটিউশন আপুনি একেবাৰে কমেও 5খন কলেজ আপুনি সিলেক্ট কৰিব পাৰিব ইয়াৰ পিছত আছে ইয়াৰ পিছত আপুনি কি কৰিব লাগিব ইয়াতে স্টেপ বাই স্টেপ আছে এখিনি ভালকে পঢ়ি লব আৰু যদি আপুনি মোৰ ভিডিওতে এটো হেকলৈকে চাই আপুনি গটিখিনি গমে পাই যাব আপুনি কলেজ সার্চ কৰাৰ কাৰণে আপুনি কোনখন কলেজ এডমিশন লব সার্চ কৰাৰ কাৰণে আপুনি ইয়াতে কলেজ আছে কলেজত ইয়াতে আপুনি ক্লিক কৰিব তো কলেজত ক্লিক কৰাৰ লগে লগে ইয়াতে কলেজৰ নাম আহি গৈছে ইয়াতে অসমত যিমান কলেজ আছে সকলোবিলাক কলেজ ইয়াতে আহি গৈছে আপুনি আপোনাৰ অঞ্চলৰ কোনখন কলেজ আপুনি সহজে যদি বিচাৰি উলিয়াব লাগে তাৰ দুটা টেকনিক হল ইয়াতে আপোনাৰ ইয়াতে আছে ফিল্টাৰ কলেজ ইয়াতে আপোনাৰ যিখন ডিস্ট্ৰিক্ট আছে জিলাখনৰ নাম ইয়াতে আপুনি সিলেক্ট কৰিব ধৰক মোৰ জিলাখনৰ নাম কামৰূপ মই কামৰূপ সিলেক্ট কৰিম ইয়াৰ পিছত মই এটা ফিল্টাৰ ইয়াতে ক্লিক কৰি দিম
ক্লিক কৰাৰ লগে লগে আমাৰ কামৰূপ জিলাৰ অধীনত যিমান কেইখন কলেজ আছে সেই কলেজ কেইখন ইয়াতে আহি যাব আৰু এটা সহজ পদ্ধতি হ'ল ইয়াতে আপুনি সাৰ্চ কৰিব পাৰে কলেজখনৰ নাম কলেজখনৰ ঠিকনা আপুনি কলেজখনৰ নাম ধৰক আমাৰ কামৰূপ জিলাত এখন খুব জনপ্ৰিয় বা খুব ভাল কলেজ হ'ল দক্ষিণ কামৰূপ কলেজ ডিকে কলেজ মই এখন ইয়াতে সাৰ্চ কৰিম আপুনি যদি ইয়াতে সাৰ্চ বক্সত দক্ষিণ কামৰূপ কলেজ বুলি সাৰ্চ কৰিব ইয়াতে দুখন কলেজ আহিছে এখন আছে দক্ষিণ কামৰূপ কলেজ আৰু দক্ষিণ কামৰূপ গাৰ্লছ কলেজ মই যেহেতু লৰাৰ কাৰণে এপ্লাই কৰিছো তো দক্ষিণ কামৰূপ কলেজখনে মই ইয়াতে সিলেক্ট কৰিম ইয়াতে আপুনি ইয়াতে সিলেক্ট কৰিব সিলেক্ট কৰাৰ লগে লগে কিছু 2 সেকেন্ড সময় আপুনি এনেকৈ ওয়েট কৰিব ওয়েট কৰাৰ লগে লগে আপুনি ইয়াতে চাওক দক্ষিণ কামৰূপ কলেজখনৰ সম্পূৰ্ণ প্ৰফাইল ইয়াতে আহি গৈছে ইয়াতে বেসিক প্ৰফাইল দক্ষিণ কামৰূপ কলেজ কোডটো ইয়াতে আহি গৈছে কন্টাক্ট ডিটেইলছ আপুনি যদি কিবা জানিব বিচাৰে কলেজখনৰ বিষয়ে ইয়াতে আপুনি কন্টাক্ট কৰিব পাৰে বা মেইল কৰিব পাৰে বা ইয়াতে আপোনাৰ স্ট্ৰীম এভেইলেবল কোনকেইটা ইয়াতে শাখা আছে আৰ্টস সায়েন্স কমাৰ্চ তো ইয়াতে এড্ৰেছ দিয়া আছে ইয়াতে আপোনাৰ গোটেইখিনি ইয়াতে ফটো কৰি ইয়াতে দিয়া আছে আৰু যদি আপুনি কলেজখনৰ বিষয়ে অধিক জানিব বিচাৰে তেনে প্ৰস্পেক্টখন ডাউনলোড কৰিব পাৰে আৰু তাত গোটেইখিনি কথা দিয়া আছে আৰু আপুনি যদি ইয়াতে বৰ্তমান দক্ষিণ কামৰূপ কলেজত যেহেতু আমি এপ্লাই কৰিম তাৰ কাৰণে ইয়াতে আছে আৰ্টস ষ্ট্ৰীম আৰু সায়েন্স ষ্ট্ৰীম আমি যেহেতু আৰ্টছত এপ্লাই কৰিম তাৰ কাৰণে ইয়াতে আৰ্টস ষ্ট্ৰীমত ইয়াতে আমি ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াতে দেখাইছে চাওক সিট এভেইলেবল আছে 450 আৰু ষ্টুডেন্ট এপ্লাইড বৰ্তমান সিট আছে 450 টা আৰু বৰ্তমান ষ্টুডেন্টে এপ্লাই কৰিছে 826 টা তো আমিও যাওক দেখা যাওক কি হয় তো আমিও ইয়াতে আমি এপ্লাই কৰিম এপ্লাই ইন আৰ্টস স্ট্ৰীম ইয়াতে মই ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াতে আপুনি 6টা সাবজেক্ট আপুনি ইয়াতে বাছি ল'ব তো মই ছাত্ৰজনৰ কাৰণে ইয়াতে 6টা সাবজেক্ট ইয়াতে মই বাছি লৈছো বাছিলৰ পিছত ইয়াতে মই এপ্লাই ফৰ এডমিশন ইয়াত মই ক্লিক কৰিম আৰু ইয়াৰ পিছত মই এইখিনি ইয়াতে কনসেন্ট দিম ওকে দিয়াৰ লগে লগে ইয়াতে কিছু সময় এনেকৈ ওয়েট কৰিব ওয়েট কৰাৰ পিছতে আপুনি ইয়াতে লিখিছে ইউ হ্যাভ এপ্লাইড সাকসেসফুলি আপোনাৰ এটা এআৰএন নম্বৰ ইয়াতে পাইছে আৰু ইয়াতে চাওক আপুনি দক্ষিণ কামৰূপ কলেজখনত মই সফলতাৰভাৱে ইয়াতে এপ্লাই কৰিলো মই ইয়াতে মেৰিট লিষ্ট নট পাবলিশ যেতিয়া মেৰিট লিষ্টখন প্ৰকাশ পাব তেতিয়া মই যিজন ছাত্ৰৰ কাৰণে এপ্লাই কৰি দিছো সেইজনে সিট পায় নে নাপায় তেতিয়া আমি গম পাম যদি আপুনি দক্ষিণ কামৰূপ কলেজত এডমিশন ল'ব নিবিচাৰে ইয়াতে কেনসেল এপ্লিকেশন ইয়াতে কেনসেল কৰিব পাৰে আৰু ইয়াতে যিখন ডাউনলোড ৰিসিভ এই কলেজখনত এডমিশন লোৱাৰ পিছত যিখন এখন ডাউনলোড ৰিসিভ ওলাব আৰু ইয়াতে ডাউনলোড ৰিসিভত ক্লিক কৰি সেই কলেজখনৰ যিটো ৰিসিভ সেই ৰিসিভটো আপুনি কালেক্ট কৰি নিজৰ যদি প্ৰিন্টাৰ আছে বা ওচৰৰে দোকানত আপুনি প্ৰিন্ট কৰি ল'ব পাৰে ইয়াৰ পিছত আপুনি এনেকৈ মিনিমাম 5খন কলেজ ইয়াতে আপুনি এপ্লাই কৰিব পাৰে আৰু মই এখন দেখুৱালো আৰু বাকি এখন আপুনি এনেদৰে ইয়াতে আপুনি আকৌ বেলেগ এখন কলেজত এপ্লাই কৰাৰ কাৰণে আপুনি আকৌ কলেজত ক্লিক কৰিব ইয়াতে দেখিছে আপুনি কলেজ অপচনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপুনি ইয়াতে বিভিন্ন অসমৰ কলেজ আহিছে আকৌ মই এখন কলেজ আপোনাক দেখুৱাই আছো মই এতিয়া এপ্লাই কৰিম ছয়গাঁও কলেজ দক্ষিণ কামৰূপ এখন খুব ভাল কলেজ ছয়গাঁও কলেজ বুলি ইয়াতে মই সাৰ্চ কৰিম তো ইয়াতে মই ছয়গাঁও কলেজ বুলি ইয়াতে সাৰ্চ কৰাৰ লগে লগে ইয়াতে আছে ছয়গাঁও কলেজ আৰু ছয়গাঁও এইচএছ স্কুল মই যেহেতু ছয়গাঁও কলেজত এপ্লাই কৰিম তাৰ কাৰণে মই ইয়াতে ছয়গাঁও কলেজত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে কিছু সময় এনেকৈ অকমান ওয়েট কৰিব ওয়েট কৰাৰ লগে লগে ইয়াতে ছয়গাঁও কলেজৰ প্ৰফাইল আহি গৈছে ডিকে কলেজৰ দৰে সেম একেই ইয়াতে আপুনি প্ৰফাইল আহি গৈছে আৰু যদি আপুনি এইখন কলেজতে এপ্লাই কৰিব বিচাৰে ইয়াতে আৰ্টছত আৰ্ট সিস্টেমত ক্লিক কৰিব ইয়াতে দেখিছে সিট এভেইলেবল 6টা আছে আৰু ইয়াতে বৰ্তমান ষ্টুডেন্টে এপ্লাই কৰিছে 833 টা আৰু মইও ইয়াতে এপ্লাই এটা কৰি দিও এপ্লাই ইন আৰ্টস স্ট্ৰীম ইয়াতে মই ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াতে বহুত কেইটা সাবজেক্ট আছে ইয়াতে ইয়াৰ ভিতৰত 6টা সাবজেক্ট আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি এপ্লাই ফৰ এডমিশন ইয়াতে মই ক্লিক কৰিম আৰু এটা কথা বন্ধুসকল মই মোৰ যিজন ষ্টুডেন্টৰ কাৰণে এপ্লাই কৰি আছো মই জাস্ট মাত্ৰ আপোনালোকক এটা আহিলা আইডি আছো যে আপুনি এনেদৰে অসমৰ বিভিন্ন কলেজত এপ্লাই কৰিব পাৰে কিন্তু আপুনি ফলো নকৰিব যে ডিকে বা ছয়গাঁও কলেজত আপুনি এপ্লাই কৰিব আপুনি আপোনাৰ অঞ্চলত আপুনি অসমৰ বিভিন্ন জিলাৰ আপুনি বিভিন্ন কলেজ আছে সেই কলেজবিলাকতে সেম একে প্ৰক্ৰিয়াৰে আপুনি এপ্লাই কৰিব পাৰিব তো এইটো কথা আপুনি পাহৰি নাযাব তো বন্ধুসকল চাওক ইয়াতে মই বৰ্তমান দুখন কলেজ এপ্লাই কৰিলো এখন ছয়গাঁও কলেজ আৰু এখন দক্ষিণ কামৰূপ কলেজ আৰু যদি আপুনি এনেদৰে আৰু 3 নম্বৰখন কলেজ এপ্লাই কৰিব বিচাৰে আকৌ আপুনি কলেজত আহিব কলেজত আহি কেনে অকমান কিছু সময় এনেকৈ ওয়েট কৰিব ওয়েট কৰাৰ পিছত কলেজৰ ইয়াতে নম্বৰ আহি গৈছে ইয়াতে আপুনি সাৰ্চ কৰি কলেজবোৰ সিলেক্ট কৰি সেম একে প্ৰক্ৰিয়াৰে আপুনি কলেজবোৰৰ এডমিশন ল'ব পাৰিব এতিয়া আপোনালোকে এই ভিডিওটো চাই আপুনি আপোনাৰ অঞ্চলত যি কলেজ আছে সেই কলেজবোৰ সাৰ্চ কৰি একে প্ৰক্ৰিয়াৰে আপুনি এডমিশন ল'ব ইয়াতে দুটামান কথা মই যোগ দি লওঁ
ইয়াত যে আপুনি এপ্লাই কৰিব এই এপ্লাই এতিয়া 31 আগষ্টলৈকে আপুনি কৰিব পাৰিব 31 আগষ্টৰ পিছত সম্ভৱতঃ এখন মেৰিট লিষ্ট প্ৰকাশ পাব এজন ষ্টুডেন্টে হয়তো 5খন কলেজতকৈ বেছি এপ্লাই কৰিব নোৱাৰিব 5খন কলেজত এপ্লাই কৰিলে ধৰক ষ্টুডেন্টজনে এডমিশন ল'ব এখন কলেজত ধৰক মই যিজন ষ্টুডেন্টক এপ্লাই কৰি দিছো দক্ষিণ কামৰূপ কলেজ আৰু ছয়গাঁও কলেজত এপ্লাই কৰি দিছো কিন্তু আৰু আন তিনিখন কলেজত মই এপ্লাই কৰি দিম কিন্তু ষ্টুডেন্টজনে মেৰিট ওয়াইজ যিখন কলেজত সিট পাব সেইখন কলেজতে তেওঁ এডমিশন ল'ব পাৰিব এইটো কথা আপোনালোকে পাহৰি নাযাব আৰু আপোনালোকে এই ভিডিওটো চাই আপুনি আপোনাৰ ঘৰৰ বা ওচৰ পাজৰৰ লৰা ছোৱালীক আপুনি ঘৰতে মোবাইলতে বা ল্যাপটপতে আপুনি এপ্লাই কৰি দিব পাৰিব আৰু এটা কথা মোবাইলত পৰাপক্ষত আপুনি এপ্লাই নকৰিব কাৰণ মোবাইলত খুব সাৰ্ভাৰ খুব বেয়া থাকে বা ওয়েবসাইট বিলাক অতি সহজে খোলা নাযায় যদি আপোনাৰ ঘৰত ল্যাপটপ আছে বা কম্পিউটাৰ আছে তেতিয়াহলে বেস্ট আপুনি ল্যাপটপ বা কম্পিউটাৰতে আপুনি ট্ৰাই কৰিব তো এই ভিডিওটো চাই আপুনি স্টেপ বাই স্টেপ এপ্লাই কৰি যাওক যদি আপুনি কিবা অসুবিধা পায় তেনেহলে মোৰ এই ভিডিওটিৰ কমেন্ট বক্সত কমেন্ট কৰিব আৰু যদি আপুনি কিবা বুজি নাপায় মোৰ এই ভিডিওটি ডেসক্ৰিপচনত মোৰ WhatsApp নম্বৰ মই দি দিম মই অকনো বেয়া নাপাওঁ আপুনি বিনা দ্বিধাই আপুনি মোক 24/7 কল কৰিব পাৰে আৰু লগতে বন্ধুসকল এটা অনুৰোধ মই ইমান কষ্ট কৰি ভিডিওবিলাক বনাওঁ তো আপোনালোকে যদি ভিডিওবিলাক ভাল লাগে তেনেহলে কমেন্ট বক্সত নিশ্চয় কমেন্ট কৰি জনাব তেতিয়া মই মোৰ উৎসাহ এটা পাওঁ আৰু এটা বিশেষ অনুৰোধ চেনেলটি সাবস্ক্ৰাইব কৰিব কাৰণ আপোনালোকৰ সাবস্ক্ৰাইবাৰ আপোনালোকৰ মতামতে মোক বহুত উৎসাহ দিয়ে তো আজিলৈ ইয়াতে সামৰিম যদি আপুনি কিবা বুজি নাপায় তেনেহলে মোক কমেন্ট কৰি জনাব বা আপুনি কল কৰিব তো ধন্যবাদ বহুত বহুত ধন্যবাদ আটাইলৈ বহুত বহুত শুভেচ্ছা থাকিল আৰু ষ্টুডেন্ট সকলে ভালদৰে এপ্লাই কৰিব ভালদৰে চাই চিতি এপ্লাই কৰিব তাকে কামনা কৰিলো ধন্যবাদ